মর্নিং হেডলাইন্সত প্রথমে এটা গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। পুনৰ জনতাক মাধমার সুধাবলৈ যুঁজা চলাইছে এপিডিসিএলে। নববর্ষৰ আৰম্ভণিতে বিদ্যুৎ মাচুল বৃদ্ধিৰ এক প্ৰস্তাৱ। আমি পুনৰ জনাইছো এপিডিসিএলৰ পুনৰ এক সিদ্ধান্ত জনতাক ৰামটাঙুন দিবলৈ নববর্ষৰ প্ৰাক্ষণতে বিদ্যুৎ মাচুল বৃদ্ধিৰ এক প্ৰস্তাৱ। 23.58% বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ এপিডিসিএলৰ। প্ৰতি ইউনিটত 1.80 পৰা 2.20 টকা পৰ্যন্ত বৃদ্ধি হ'ব বিদ্যুতৰ মাচুল। এই প্ৰস্তাৱ তেওঁলোকে আগবঢ়াইছে। ঘাটি ৰাজহ পূৰণ কৰাৰ অংক এবাৰ ৰাজ্য চৰকাৰৰ। এপিডিসিএলৰ পুনৰ যুঁজা চলিছে জনতাক ৰামটাঙুন সোধাবলৈ। পুনৰ বৃদ্ধি পাব পাৰে বিদ্যুতৰ মাচুল। 1.80 টকাৰ পৰা 2.20 টকালৈকে বৃদ্ধি পাব প্ৰতি ইউনিটত বিদ্যুতৰ মাচুল। সাধাৰণ জনতাই পুনৰ ভৰিব লাগিব পাৰে এই মাচুল। সিদ্ধান্ত গ্ৰহণ কৰা হৈছে শেহতীয়াকৈ জনতাক মাধমাৰ সোধাবলৈ যেন পুনৰ যুঁজা এয়া এপিডিসিএলৰ। শেহতীয়াকৈ এপিডিসিএলে 30 পইচা বৃদ্ধিৰ এক যি সিদ্ধান্ত লৈছিল, সেই সিদ্ধান্তৰ পাছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। পূৰ্বতে বহু টকাৰ ঘাটিৰ কথাও প্ৰকাশ কৰিছিল এপিডিসিএলে। বিদ্যুৎ মাচুল বৃদ্ধিৰ যি সিদ্ধান্ত শেহতীয়াকৈ গ্ৰহণ কৰা হৈছে, এই সিদ্ধান্তটোত স্বাভাৱিকতে ক্ষোভিত হৈ পৰিছে সাধাৰণ জনতা। 2023 আৰু 2024 বৰ্ষত সৰ্বমুঠ 1,368.41 কোটি ঘাটি ৰাজহ ঘাটি তেওঁলোকে প্ৰদৰ্শন কৰিছিল এপিডিসিএলে। আৰু ৰাজহ ঘাটি দেখুৱাই চলিত বৰ্ষৰ 22 মাৰ্চত প্ৰতি ইউনিটৰ বিদ্যুৎ মাচুল 30 পইচা বৃদ্ধি কৰিছিল এপিডিসিএলে। আৰু পুনৰ ডিচেম্বৰৰ পৰা 79 পইচা বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দিছিল, যদিও তাৰ পাছতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। সেই সময়তো আমি আপোনালোকক বিভিন্ন লোকৰ প্ৰতিক্ৰিয়া শুনাইছিলোঁ। আৰু তাৰ পাছত সেই গোপনে 30 পইচাকৈ বৃদ্ধি কৰাৰ এটা সিদ্ধান্তৰ কথা সকলোৱে মত প্ৰকাশ কৰিছিল। কিন্তু এইবাৰ পুনৰ এপিডিসিএলে প্ৰতি ইউনিটত বিদ্যুতৰ মাচুল 1.80 টকালৈ বৃদ্ধিৰ এক প্ৰস্তাৱ দিছে। এই প্ৰস্তাৱটো যদিহে গ্ৰহণ কৰা হয় তেন্তে স্বাভাৱিকতে সাধাৰণ জনতাৰ ওপৰত এক মাধমাৰ পৰিব। আনহাতে এই বিদ্যুৎ মাচুল বৃদ্ধিৰ ক্ষেত্ৰত আৰু এটা কথা তেওঁলোকে সংযোগ কৰিছে যে যিসকলে চৰকাৰী আঁচনিৰ সাহাৰ্য পায় তেওঁলোকে বিদ্যুতৰ বিলৰ প্ৰতি তেওঁলোকৰ প্ৰতি ইউনিটত 75 পইচা তেওঁলোকৰ মাইনাছ হ'ব, যিসকলে চৰকাৰী আঁচনিৰ সা সুবিধা লাভ কৰি আছে। এই ধৰণৰ কথা এটাও উল্লেখ হৈছে। আমি পুনৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ এপিডিসিএলৰ যিটো সিদ্ধান্ত শেহতীয়াকৈ নৱবৰ্ষৰ প্ৰাক্ষণত এই খবৰটো পোহৰলৈ আহিছে। বিগত কেইটামান দিন পূৰ্বে গোপনে 30 পইচাকৈ বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছিল, সেই সময়তো হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল। পূৰ্বতে 700 কোটি টকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকক দিয়াও হৈছিল। এপিডিসিএলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই কথাও জনাইছিল যে তেওঁলোকৰ কোনো ধাৰত চলি থকা নাই, সম্পূৰ্ণ লাভত চলি থকাৰ কথা কৈছিল। কিন্তু যদিহে এপিডিসিএল লাভত চলি আছে তেন্তে কিয় বাৰে বাৰে জনতাক মাধমাৰ সোধাবলৈ এনেধৰণে গোপনে কিয় বৃদ্ধি কৰে বিদ্যুতৰ বিল? চৰকাৰী আঁচনি অন্তৰ্ভুক্ত যিসকল লোক তেওঁলোকৰ এই প্ৰতি ইউনিটত 75 টকা তেওঁলোকৰ 75 পইচা তেওঁলোকৰ মাইনাছ হ'ব, এই কথাও তেওঁলোকে উল্লেখ কৰিছে। এই যে সিদ্ধান্তটো গ্ৰহণ কৰা হৈছিল 30 পইচাৰ কথাটো, সেই সিদ্ধান্তটো কিমান দিনলৈকে জনতাই দি থাকিব লাগিব সেয়া কিন্তু উল্লেখ কৰা হোৱা নাছিল জাননী। আৰু শেহতীয়াকৈ 1.80 টকাৰ পৰা 2.20 টকা পৰ্যন্ত প্ৰতি ইউনিটত বৃদ্ধি পোৱাৰ কথা উল্লেখ কৰিছে। যিকোনো মুহূৰ্ততে বৃদ্ধি পাব পাৰে সিদ্ধান্তটো, যে প্ৰস্তাৱটো যদিহে গ্ৰহণ কৰা হয় তেন্তে ৰাজ্যত পুনৰ বৃদ্ধি পাব বিদ্যুতৰ মাচুল। সাধাৰণ জনতাৰ বাবে স্বাভাৱিকতে এয়া ক্ষোভিত হৈ পৰা এক খবৰ, কাৰণ বিদ্যুতৰ মাচুল প্ৰতিবাৰে বৃদ্ধি হৈ থকাক লৈ সাধাৰণ জনতা চিন্তিত হৈ পৰিছে। বিদ্যুতৰ মাচুল বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া এতিয়া চৌদিশে, আৰু এই ক্ষেত্ৰত কিন্তু সততে নিমাত থকা দেখিবলৈ পোৱা যায় বিদ্যুৎ মন্ত্ৰীগৰাকীক। তেওঁ কিন্তু নিমাত হৈ থাকে, সংবাদ মাধ্যমত প্ৰায় আঁতৰাই চলে, কোনো ধৰণে এই সন্দৰ্ভত মন্তব্য প্ৰকাশ নকৰে। আৰু এপিডিসিএলে শেহতীয়াকৈ যিসমূহ তথ্য প্ৰকাশ কৰিছে, সেই তথ্যসমূহ যদি পোনপটীয়াকৈ তেওঁলোকে প্ৰকাশ কৰে, বিদ্যুতৰ মাচুল বৃদ্ধিৰ সিদ্ধান্ত কিন্তু তেওঁলোকে গোপনে লয়। জনতাৰ প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব বুলিয়েই গোপনে এনেধৰণৰ সিদ্ধান্ত লয়, এনে প্ৰতিক্ৰিয়াক আওকাণ কৰে, সেয়াও কিন্তু এক প্ৰশ্ন উত্থাপন হৈছে। আৰু এয়া ৰাজহ ঘাটিৰ ৰাজহ পূৰণ কৰাৰ এক অংক নেকি ৰাজ্য চৰকাৰৰ, সেয়াও প্ৰশ্ন উত্থাপন হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।